ঢিং লহকর গাঁৱৰ শিক্ষকৰ ঘৰত চুৰিকাণ্ড। ঢিং লহকর গাঁৱৰ ব্যক্তিগত শিক্ষক জামিনা খাতুনৰ ঘৰত বৃহস্পতিবাৰে নিশা ভাগত দৰজাৰ ফাঁকেদি হাত সুমুৱাই চুৰ ভিতৰলৈ সুমাই চুৰিকাণ্ড সংঘটিত কৰে। চুৰে নগদ প্ৰায় 72,000 টকা, দুটা মোবাইল হেণ্ডছেট আৰু মাটিৰ কাগজপত্ৰ থকা ফাইল উদ্ধাৰ কৰি লৈ যায়। জামিনা খাতুন, আজি আমাৰ লহকৰ গাঁৱত মোৰ ঘৰ। আজি 11:58 মানত এটা দুৰ্বৃত্তৰ দল বুলিয়ে ক'ব পাৰি, যিহেতু অচিনাকি দল আহি পেলাই, মই শুই আছিলোঁ আৰু বাও শুই আছিলে। শুই থকা অৱস্থাতেই মই ৰাতি 10:30 মোবাইলটো চাই, ক্লাছটা চাই পেলাই মই ছাইডতে থৈছোঁ গাৰুৰ ওচৰত। থোৱাৰ লগে লগে প্ৰায় 25 মিনিটমান সময় গৈছে। যোৱাৰ পিছতে মই আৰু টোপনি ক'লোঁ। যোৱাৰ পিছত সিহঁতে কি চাই আছিল নেকি নাজানো, আহি পেলাই মোৰ মোবাইলটো লৈ গ'ল। লগতে মোৰ ভতিজাৰ মোবাইল এটা আছিলে, চাৰ্জত দিয়া হৈ আছিলে, এইটোও নিলে। আহি পিনে মোৰ শুই থকা কোঠাটোৰ ছাইডতে আছিলে চুকেচ। চুকেচৰ চাবিটো ইয়াত এটা গ্লাছ ভঙা আছিলে, চাবিটো আছিলে ইয়াতে। চাবিটো খুলি এটা মাটিৰ প্ৰমাণ পত্ৰ ফাইল নিছে। লগতে মই কালি এটিএমৰ পৰা টকা উঠাই আনিছিলোঁ যে ঘৰ বনাম বুলি। 72,000 টকা টোটেল মই ৰাখিছোঁ, সেই 72,000 টকাও মোৰ উঠাই নিলে। নিয়াৰ পিছত যেতিয়া সাৰ পালোঁ, বাই মোক জগাইছে। জগোৱাৰ পিছত মই উঠি চাইছোঁ যে কোনো মোবাইলো নাই, দুটা মোবাইলো নাই। চুকেচ খুলি চালোঁ যে পইচাও নাই। তেতিয়া আৰু নিৰুপায় আমি মাতিছোঁ, বহুত চিঞৰ বাখৰ কৰিছোঁ, কিন্তু ৰাতি হৈছে, কোনো ওলাই নাহিলে। নহাৰ পিছত মোৰ খুৰাৰ ওচৰত গৈছোঁ। গৈ গৈ পেলাই ক'লোঁ, খুৰা মোৰ আমাৰ কেনেকুৱা কৈছে অৱস্থা হৈছে, এতিয়া কি কৰা যায়। কৈছে ৰাতিটো একো কৰিব নোৱাৰিম, ৰাতিপুৱাক দেখা যাওক কি কৰা যায়। পিছত ৰাতিটো মই চকীত বহি বহি গোটেই ৰাতিটো মই ঘড়ীৰ ফালে চাই চাই ৰাতিটো পুৱাইছোঁ। পোৱাৰ পিছত ৰাতিপুৱা উঠি পেলাই 8:00 বজাত মই অফিচাৰৰ ওচৰত গৈছোঁ, এজাহাৰ দাখিল কৰিছোঁ। কৰাৰ পিছত ছাৰে কৈছে, আচ্ছা তুমি যোৱা। যোৱাৰ পিছত আমি এইখিনি তদন্ত কৰি আছোঁ কি হৈছে। পিছত প্ৰশাসনৰ পৰা মানুহ আহিছে, আহি পেলাই তদন্ত কৰি গৈছে। এতিয়া প্ৰশাসনৰ ওচৰত মই এটাই দাবী জনাওঁ যে যিটো কণ্ডিশ্যন আমাৰ ঘৰত প্ৰায় 6 মাহ ধৰি কণ্ডিশ্যনটো চলি আছে, পঢ়া শুনা কৰাৰ ৰাস্তা আমাৰ ঘৰত নাই, আৰু আমি যে থাকিম এইটো ঘৰত সেইটো ৰাস্তা মই দেখা নাই। সেইটো কাৰণে প্ৰশাসনৰ ওচৰতে মোৰ এটাই দাবী, তেওঁলোকে যদি অকণ তদন্ত কৰে বা আমাৰ ওচৰত অকণ চকু ৰাখে, তেতিয়াহ'লে কিজানি মই আৰু অলপ ওপৰলৈ বা পঢ়া শুনা কৰিব পাৰিম বুলি আশা ৰাখিলোঁ। সন্দেহ মানে মোৰ মাটি বাৰী লৈ দেউতাৰ লগত অলপ কাজি আছিলে, মোৰ সন্দেহ তেওঁৰ ওপৰতে হয় তেওঁ কৰিছে, নহয় তেওঁ কাৰোবাক দি কৰাইছে। তেখেতৰ নামটো ৰুস্তু মালিক। ৰুস্তুমৰ দেউতাৰ নাম হ'ল আলালুদ্দিন। তেখেতৰ ঘৰটো আমাৰ ঘৰৰ সন্মুখতে আছে, কিন্তু তেওঁক মই একো কোৱা নাই। মই ছাৰকে জনাইছোঁ, জনোৱাৰ পিছত এইখিনি আহি পেলাই ছাৰে ৰিপৰ্ট কিবা কিবি লিখি লৈ গৈছে। যোৱাৰ পিছত এইখিনি এতিয়া তেখেতৰ নামটো থানাত অৱগত কৰোৱা নাই, মই এজাহাৰ হিচাপে কৈছোঁ। বাকী আমি ঘৰত আহি চাওঁ কি হয়। যদি মই এইখিনি ৰাতিপুৱা খবৰ অলপ পাইছোঁ, হ'লেও মানে মই দিয়া নাই, চাওঁ আৰু অলপ সময় যদি কিবা আৰু কিবা ওলায়। ঘটনাটো হৈছে প্ৰায় 11:00 পৰা ষ্টাৰ্ট হৈছে কিজানি, মই 11:58 সাৰ পাইছোঁ। নিশা প্ৰায় 12 বজাত গৃহস্থই গম পায় যদিও পুৱা ভাগতহে ঢিক আৰক্ষী থানাত এজাহাৰ দাখিল কৰে। এই এজাহাৰ ভিত্তিত ঢিক আৰক্ষীয়ে তদন্ত কৰে যদিও কোনো লোকক আটক কৰিবলৈ সক্ষম হোৱা নাই। এই কাণ্ডত গৃহস্থৰ ওচৰৰ মানুহ জড়িত থকা বুলি জানিব দিয়ে। ঢিং আৰক্ষীৰ উচিত তদন্তৰ অন্তত চুৰিকাণ্ড সংঘটিত কৰা কাল্পিতকেইটা আওতালৈ আহিব। ঢিঙৰ পৰা ইছাম উদ্দিন আহমেদৰ ৰিপৰ্ট, আৱালি টাইমছ। মোৰ ঘৰত ধৰক এখন বিচনাত আমি দুইজন আছোঁ, আৰু মোৰ ভতিজাটো সিটো বিচনাত আছে, মা দেউতা সিটো বিচনাত আছে। তেওঁলোকৰ ৰুমত মানে অলপ আন্ধাৰ হৈ আছিলে, লাইটটো জ্বলোৱা নাই। আমাৰ ৰুমটোত লাইট জ্বলোৱা আছে, ভতিজা ৰুমটো লাইট জ্বলোৱা আছে, ইটো ৰুমত লাইট জ্বলোৱা আছে, সব পোহৰ হৈ আছে। কিন্তু এই পোহৰ অৱস্থাতে এনেকুৱা কণ্ডিশ্যনটো কৰিছে। নিশ্চয় কিজানি আগতে ইয়াত আহি বহি আছে আৰু অল প্ৰচেছটো ৰাতি চাই আছে, ইয়াত মই কি কৰি আছোঁ, মোবাইলটো ক'ত থৈছোঁ, কি নকৰিছোঁ। এনেকুৱা লাগে যে সি যদি ভাবিলেহেঁতেন আজি গোটেই ঘৰ ধ্বংস কৰি মানুহ মাৰি থৈ গুচি যাব পাৰিলে হয়।
নাই মাটির প্রমাণপত্র ফাইল এটা নিছে 72,000 টাকাটো নিছে আর মোবাইল দুটা নিছে লগতে স্কুটি আসলে বেলেগ এখন রুমত তার তলা ভাঙি থাকি গেছে আর আপনার দমকলত কিবা মেডিসিন পেলাই থাকি গেছে তাত আমি আজি এসপ্তাহ ধরে পানি চানি খাব নোৱাৰো বেলেগ মানে লগর ঘরের পৰা দমকলৰ পৰা পানি চানি খাই আছে এনেকুৱা পরিস্থিতি আমার চলি আছে মোর নাম মিস মর্জিনা খাতুন আজি কি হয়েছে তোমালোকৰ ঘৰত তুমি ঘটনাটো আজি মানে মই মোৰ গাটো মানে বেয়া আছিল মই 10:00 বজাতে মানে শুইছোঁ মোবাইল চোবাইল চাই পেলাই তাৰপিছত মানে বন্টিয়ে আপোনাৰ মোবাইল চাই প্ৰায় 10:30 হৈছে হোৱাৰ পিছত মানে মোবাইলটো তাইৰ কাষতে থৈছে গাৰুৰ ওচৰত মই যেতিয়া 11:58 হ'ল তেতিয়া মানে মই সাৰ পাইছোঁ সাৰ পাই পেলাই চালোঁ মোবাইলটোতো ওচৰত নাই মই বোলো ভণ্টিক কৈ আছোঁ 11:58 যেন হৈছে তুমি কেনেকৈ গম পাইছা মানে মোৰ মোবাইলটো যে মোৰ মোবাইলটো আপোনাৰ মোৰ লগতে আছে মানে হাতখন মোৰ সু হাতখন মোবাইলতে পৰি আছে মানে সেইটো কাৰণে চাগে সেইটো চান্সত মোৰ মোবাইলটো ধৰিব পৰা নাই নাই মোৰ মোবাইলখন নিব পৰা নাই নিব পৰা নাই যোৱাৰ পিছত মই উঠিলোঁ উঠি চাইছোঁ মোৰ মোবাইল আছে মই টাইম চাইছোঁ 11:58 11:58 এতিয়া মই ভণ্টিৰ মোবাইলটো চাইছোঁ নাই তাইক যেতিয়া তাইৰ গাত হাত দিছোঁ সি উঠিলেও চব খাই উঠিলে বোলে কি হ'ল তো বোলো একো হোৱা নাই তই শুই থাক মই আকৌ উঠিলোঁ উঠি পেলাই চাইছোঁ দৰ্জা জাপ এটা খোলা হৈ আছে বোলো তই দৰ্জা খুলি থৈ হৈছ নেকি কৈছে নাই মইতো দৰ্জা খোলা নাই মইতো ক'ব নোৱাৰোঁ টোপনিৰ পৰা উঠিছোঁ মই বোলো একো হ'ব নালাগে তই শুই থাক মই মানে বাহিৰত গৈছোঁ গৈ পেলাই নিজে অকলে অকলে গৈছোঁ উঠি আকৌ আহিছোঁ আহি পেলাই চাইছোঁ যে আকৌ তাইক খুদিছোঁ তই চাচোন আকৌ মোবাইলটো ভালকৈ বিচাৰি পেলাই ক'ৰবাত থৈছোঁ নেকি কৈছে নাই মই মোবাইল বিচাৰিছোঁ মোবাইল নাই মোবাইলটো আছিলে ৰিয়েলমি 5 তাৰপিছত ভতিজাৰ মোবাইলটো চাৰ্জত দিয়া আছিলে চাৰ্জাৰটো পৰি আছে বাহিৰত ফুটা এটা দি পেলাই মই চাৰ্জাৰটো টানি দিলোঁ মোবাইল নাই সেইটো আপোনাৰ অপ' মোবাইল আছিলে পিছত মই চাৰ্জাৰ টানি আছোঁ আৰু দৰ্জাৰ লকটোৰ পিনে চাই আছোঁ মই বোলো দৰ্জাৰ লক খোলা হৈ আছে যিহেতু খোলা হৈ আছে মই চিয়াৰ এটা মাৰিলোঁ বোলো ঘৰত চোৰ সোমাইছে মোবাইল দুটা আৰু এইখিনিখিনি নিলে পিছত মানে চাইছোঁ আপোনাৰ চুকেছ খোলা হৈ আছে তাত 72,000 টকা নিছে আকৌ মাটিৰ পত্ৰ এটা ফাইল নিছে লগতে পিছত মানে খুৰাৰ তাত গৈ পেলাই এইখিনি মানে জনাই আহিছোঁ তাৰপিছত পুলিচ প্ৰশাসনক জনালোঁ পুলিচ প্ৰশাসনক জনালোঁ প্ৰশাসন আহিছে আহি পেলাই মানে ৰিপৰ্টটো লৈ গৈছে মানে